আমি সমান্তৰ সুপতিৰ অৰ্থাৎ পঞ্চম অধ্যায়ৰ আমি আজি কিছুমান কোৱেশ্চন ডিসকাছ কৰিবলৈ লৈছো। তোমালোকে ভালদৰে মন দি চাবা। এতিয়া আজি আমাৰ এটা আলোচনাৰ প্ৰশ্নটো হৈছে যে এটা সমান্তৰ সুপতিৰ 11তম পদটো 38 আৰু 16তম পদটো 73 হলে 31তম পদটো নিৰ্ণয় কৰা। এতিয়া আমি প্রশ্ন সদায় গণিতর যে সমস্যা সমস্যার ক্ষেত্রে সদায় আখর লগা অঙ্কবিল তোমালে করবা কি সদায় কিনো দিয়া আছে আর কি উলিয়াবলে গেছে সেই কথাটা সদায় তোমাকে লিখি লবা। যেটা তোমার আসল কোনটো সূত্র এপ্লাই করব লাগে কথাটো মনলে আহিছে। এতিয়া কি কৈছে সমান্তর প্রগতিটোর 11তম পদটো 38 গতি টি 11 বা এ 11 ইকুয়াল টু কি হব 38 হব। আর কি দিয়া আছে আৰু দিয়া আছে 16তম পদটো 73 16তম পদটো মানে টি 16 বা এ 16 ইজ ইকুয়াল টু কিমান দিয়া আছে 73। এটাকে কি উলিয়াবলৈ কৈছে 31তম পদটো নিৰ্ণয় কৰিব কৈছে। গতিকে টি 31 বা এ 31 ইজ ইকুৱাল টু কি হৈছে কিমান আমাৰ উলিয়াবলৈ। এতিয়া এই প্ৰশ্নটো যেতিয়া আহিল এই চেপ্টাৰটোত যিকেইটা ফৰ্মুলা আছে সেই ফৰ্মুলাকেইটা আমি মনত পেলাই ল'ব লাগিব। সেই ফৰ্মুলাকেইটা কি কি আছিলে এটা ए एन बा टी एन इज इक्वल टू की ए प्लस एन माइनस वन इंटू डी एस एन इक्वल टू एन बाय टू इंटू ट्वाइस ए प्लस एन माइनस वन इंटू डी आर वन टू आस एन इक्वल टू एन बाय टू इंटू ए प्लस एन। इतना ये तीन फर्मुलार भर आम কোনটো সূত্র এই সমস্যাটোত আমাৰ ব্যৱহাৰ হ'ব। প্ৰথম কথা আমাক কৈছে 31তম পদটো নিৰ্ণয় কৰা। এতিয়া এই দুটা যদি চাওঁ এইকেইটা হৈছে যোগফল, প্ৰশ্নটোত কোনো ধৰণৰ যোগফল দিয়া নাই গতিকে এই ফৰ্মুলা দুটা আমাক এই সমস্যাটোত নালাগে। গতিকে আমাৰ কোনটো ব্যৱহাৰ হ'ব এ এন ইকুৱেল টু ডি এ প্লাস এন মাইনাছ ওৱান ইনটু ডি যিহেতু বুলি কৈ আমি এইটো মনত পেলাই লওঁ হ'ল বা আমি জানো যে আমি লিখিব পাৰোঁ। এতিয়া যিহেতু কি দিয়া আছে টি 11 ইকুৱেল টু কি দিয়া আছে 38 এতেকে এ প্লাছ কি হ'ব 11 মাইনাছ ওৱান ইনটু ডি ইকুৱেল টু কি হ'ব 38 ইমপ্লাইজ কি হ'ব এ প্লাছ 11 পৰা 1 গ'লে কিমান হ'ব 10 10 ডি ইকুৱেল টু কি হ'ব 38 নম্বৰ 1 ঠিক আছে। এতিয়া আকৌ কি দিয়া আছে আকৌ কি দিয়া আছে আকৌ কি দিয়া আছে টি 16 টি 16 ইকুৱেল টু কিমান দিয়া আছে 73 তেনে কি হ'ব এ প্লাছ 16 মাইনাছ ওৱান ইনটু ডি ইজ ইকুৱেল টু 73 ইমপ্লাইজ এ প্লাছ 15 ডি ইকুৱেল টু 73 এইটো নাম্বাৰ 2। এতিয়া তোমালোকে চোৱা এই এক আৰু দুই ইকুৱেশ্যন নম্বৰ ওৱানত চোৱা আৰু ইকুৱেশ্যন নম্বৰ টু এইটো দুটা চলকযুক্ত ৰৈখিক সমীকৰণ নহয়নে। দুটা চলকযুক্ত ৰৈখিক সমীকৰণক কেনেকৈ সমাধান কৰে আমি শিকি আহিছিলোঁ গতিকে ইয়াত এ আৰু ডি মানটো আমি উলিয়াই পেলাম। এতিয়া উলিয়াই পেলালে আমি কেনেধৰণে উলিয়াম চোৱা ইয়াত আছে এ প্লাছ 10 ডি ইকুৱেল 38 ইয়াত আছে এ প্লাছ 15 ডি ইকুৱেল 73 চ' আমি যদি সমীকৰণ দুইৰ পৰা এক বিয়োগ কৰি দিওঁ তেতিয়াহ'লে কি হ'ব এইকেইটা কেঞ্চেল হ'বনে এইকেইটা কেঞ্চেল হ'ব আৰু কি হ'ব 15 ডি পৰা 10 ডি আমি মাইনাছ কৰিম গতিকে আমি কি কৰিম সমীকৰণ দুইৰ পৰা এক বিয়োগ কৰিম সমীকৰণ দুই বিয়োগ এক ইমপ্লাইজ কি হ'ব এটা লাইন তোমালোকে পাতি ল'ব পাৰা এ প্লাছ 15 ডি মাইনাছ প্ৰথম সমীকৰণটো কি আছে এ প্লাছ 10 ডি ইজ ইকুৱেল টু কি হ'ব 73 মাইনাছ 38 ইমপ্লাইজ কি হ'ব এ এ প্লাছ 15 ডি মাইনাছ এ প্লাছ এ মাইনাছ এ মাইনাছ 10 ডি ইকুৱেল টু কি হ'ব ইকুৱেল কি হ'ব 13 8 গ'লে 5 ইয়াত থাকিলে 6 6 নি গ'লে 3 ইমপ্লাইজ তাৰপিছত এইটোৱে এইটোৱে কেঞ্চেল কৰ কিমান থাকিলে 15 ডি মাইনাছ 10 ডি ইয়াত 15টা ডি আছে ইয়াত 10টা ডি বিকুৱেলি কিমান হ'ব 5টা ডি ইজ ইকুৱেল টু 35 ইমপ্লাইজ ডি ইকুৱেল টু কি হ'ব 5টোৰ লগত ডিটোৰ লগত 5টো পূৰণ হৈ যাব চ' এইফালে গ'লে হৰণ হৈ যাব তললৈ আহিব 5টো
প্রশ্নবিলাকৰ সমাধান কৰিবলৈ চেষ্টা কৰিম। আজিলৈ আহোঁ, ধন্যবাদ।